নমস্কাৰ বন্ধুসকল, ৱেলকাম বেক টু আৱাৰ ইউটিউব চেনেল। আৰু মই আপোনাৰ আহি পালোহি এতিয়া আপোনাৰ প্ৰিন্সেপ ঘাট। আৰু এই জেমছ প্ৰিন্সেপ ঘাটটো হৈছে কলকাতাৰ টুৰিষ্ট এট্ৰেকশ্যনৰ ভিতৰত এটা অন্যতম প্লেচ। আৰু এই জেমছ প্ৰিন্সেপ ঘাটটো আপোনাৰ বনাইছিলে ব্ৰিটিছৰ যুগতে 1841ত বনাইছিলে। আৰু আপোনাৰ ইয়াত থকা যিটো জেমছ প্ৰিন্সেপৰ মেমৰিয়েল সেইটো বনাইছিলে আপোনাৰ 1843ত। আৰু ডিজাইন কৰিছিলে কোনে জানেনে? ফিটজগেৰাল্ড, মানে উইলিয়াম ফিটজগেৰাল্ড। এতিয়া এটা প্ৰশ্ন হয় যে জেমছ প্ৰিন্সেপ কোন হয় আৰু তেওঁৰ নামত এইটো কিয় বনালে? জেমছ প্ৰিন্সেপ এজন আপোনাৰ ইংলিছ স্কলাৰ আছিলে, যিজন আছিলে অৰিয়েণ্টেলিষ্ট আৰু এণ্টিকুৱাৰী, আৰু যিজনে আপোনাৰ এংলো ইণ্ডিয়ান ৰিচাৰ্চ স্কলাৰ বুলি কোৱা হয়, কাৰণ তেওঁ ইণ্ডিয়াত আহিলেও ইণ্ডিয়াৰ বিভিন্ন লেংগুৱেজৰ ওপৰত তেওঁ ৰিচাৰ্চ কৰিছিলে। আৰু তেখেতেই আপোনাৰ ইণ্ডিয়াত যিখিনি আপোনাৰ পুৰণা লেংগুৱেজ যেনেকৈ খাৰষ্টি আৰু ব্ৰাহ্মী সেইখিনিক তেওঁ ডিক'ড কৰিছিলে। মানে আপোনাৰ যিটো মানে লেংগুৱেজ আছিলে সেই লেংগুৱেজ মানে স্ক্ৰিপ্টখিনি তেওঁ মানে নৰ্মেল লেংগুৱেজলৈ কনভাৰ্ট কৰিছিলে, যেনেকৈ ইংলিছ হওক, হিন্দী হওক। আৰু তেখেত এছিয়াটিক ছ'চাইটি অফ বেংগল জাৰ্নেলৰো তেওঁ মানে ফাউণ্ডিং এডিটৰ আছিলে। আৰু ব্ৰিটিছৰ যুগতে এই ঘাটটোত তেওঁলোকে পেছেঞ্জাৰ অনা নিয়াকে ধৰি আৰু বয় বস্তু তেওঁলোকে লোডিং আনলোডিং কৰিছিলে। বিদেশৰ পৰা অহাৰ যিখিনি তেওঁলোকৰ ইংলেণ্ডৰ পৰা অহা হওক, বেলেগৰ পৰা অহা হওক, গোটেই বস্তুখিনি অনা নিয়া তেওঁলোকে এই ঘাটটো ব্যৱহাৰ কৰিছিলে জাহাজৰ থ্ৰুদি। আৰু ইয়াৰ পিছফালে আছে আপোনাৰ বিদ্যাসাগৰ সেতু, আৰু যিখন আপোনাৰ ছেকেণ্ড হুগলী ব্ৰিজ বুলি কোৱা হয়, যিহেতু আপোনাৰ এই ব্ৰিজখন আপোনাৰ হুগলী ব্ৰিজৰ বা গংগা নদীৰ ওপৰত আছে। আৰু আপোনাৰ ব্ৰিজখন চাওক না কি সুন্দৰ, আৰু মানে আৰ্কিটেক্সাৰ চাওক, আপোনাৰ ৰছীৰ ওপৰত ওলমি থকা লেখীয়াকৈ বনাইছে। আৰু আপোনাৰ ঘাটৰ একদম লগতে লাগি আছে এটা প্ৰিন্সেপ ঘাট ষ্টেচন, আৰু আপুনি প্ৰিন্সেপ ঘাটলৈ আপুনি লোকেল ট্ৰেইনৰ থ্ৰুদিও আহিব পাৰে। আৰু আপুনি এই জেমছ প্ৰিন্সেপ ঘাটলৈ যদি আহে আপোনাৰ ইয়াত কোনো এণ্ট্ৰি ফি নাই, গতিকে আপুনি ফ্ৰীকৈ আহিব পাৰিব, কোনো টেনশ্যন নোহোৱাকৈ আহিব পাৰিব, একদম বিন্দাছ। আৰু এই পাৰৰ পৰা ভিউ চাওক না, একদম কি সুন্দৰ, গোটেই কলকাতা আপোনাৰ সেইখন দেখি থাকি, টাউনখন দেখি থাকি। আৰু লগতে আপোনাৰ যিবিলাক আপোনাৰ ফেৰীবিলাক আছে এই ফেৰীবিলাকত আপুনি মানে বুকিং কৰিব পাৰিব। আৰু মোক তেওঁলোকে কোৱা মতে আপোনাৰ 500 টকা হয় এঘণ্টাৰ কাৰণে, আপুনি এজনেই হওক 4জনেই হওক আপোনাৰ 500 টকাই ল'ব। আৰু তেতিয়াহ'লে ব'লকচোন এতিয়া আমি আপোনাৰ নদীৰ পাৰৰ যিটো প্ৰাকৃতিক সৌন্দৰ্য অনুভৱ কৰোঁ। কি সুন্দৰ এটা ফিলিং, এটা একদম ধুনীয়া ধুনীয়া বতাহ মাৰি আছে, দেখিছেনে? আৰু এইফালে আপোনাৰ জাহাজ আহি আছে একদম, এইখন দেখিছে, জাহাজখন দেখিছে, এইখন চব পেছেঞ্জাৰ অনা জাহাজ হয়। আৰু বিশেষকৈ ইয়াত মানে সন্ধিয়াৰ পৰিৱেশটো বেছি ভাল হয় বুলি কৈছে, মানে সন্ধিয়াৰ যিটো ভিউ হয় মানে বহুত ধুনীয়া হয়, মানে আপোনাৰ লাইটিং চাইটিং লগাই দিয়ে মানে গোটেই পাৰ্কখনো মানে। আৰু দলংখন দেখিবলৈ এটা মানে সুন্দৰ, মানে বহুত এটা মানে লাইটিঙৰ থ্ৰুদি মানে বহুত সুন্দৰ লাগে মানে। আৰু এই প্ৰিন্সেপ ঘাটত আপোনাৰ বলিউডৰ পৰিণীতা ফিল্মখন ইয়াত শ্বুটিং কৰিছিলে বুলি কৈছে। তো ঠিক আছে, তেতিয়াহ'লে ভিডিঅ'টো আজি আপোনাৰ ইয়াতে সামৰি মাৰিছোঁ। আৰু যদি কোনোবাই কলকাতালৈ আহিছে, যদি আপোনাৰ ফুৰিবলৈ আহিছে, তেতিয়াহ'লে প্ৰিন্সেপ ঘাটলৈ এবাৰ আহক, আপোনাৰ সন্ধিয়া টাইমত আহক। আৰু ভিউটো কি সুন্দৰ হয় মানে ভিউটো তেতিয়া চালে আপোনালোকে নিজেই গম পাব। তো ঠিক আছে, আজিলৈ ভিডিঅ'টো ইয়াতে সামৰি মাৰিছোঁ, তেতিয়াহ'লে বাই বাই।